Hello friends, welcome back to my channel. আজি লৈ আহিছোঁ মেখেলাত সহজভাৱে কম সময়ত কেনেকৈ চিলাব পাৰি। যেহেতু আগতো মই চিলাই ভিডিঅ'বোৰ দি আছিলোঁ, আপোনালোকে চাইছে, মৰম দিছে। তাৰ বাবে এইখন মেখেলাত মই কেনেকৈ ফলছ লগালোঁ অলপো অসুবিধা নোহোৱাকৈ। আৰু যিসকলে নতুনকৈ চিলাই শিকিম বুলি ভাবিছে তেখেতসকলে এই ভিডিঅ'টো সম্পূৰ্ণকৈ চাব। আৰু আহক পলম নকৰি যাম ভিডিঅ'টোৰ মাজলৈ। বেছি কথা কৈ নাথাকোঁ, যিহেতু সদায় কৈ থাকোঁ। তাৰ বাবে আজি কথা নোকোৱাকৈ মই আপোনালোকক ভিডিঅ'টো দেখাম আৰু সম্পূৰ্ণকৈ চাই যদি ভাল লাগে তেনেহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। বলক ভিডিঅ'টোৰ মাজত যাম। ফাইনেলি চিলোৱা হৈ গ'ল। আশা কৰোঁ আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পালে আৰু বুজি পালে। আৰু যদি ভাল পালে তেনেহ'লে পুনৰবাৰ কৈছোঁ, লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। তেনেহ'লে আজিলৈ বাই বাই।